আৰু বাইৰছালি আৰক্ষী এই দিনতে যুটীয়াভাৱে অভিযান চলাই এগৰাকী দুদৰ্শ ড্ৰাগছ মাফিয়া বগাত আটক কৰিবলৈ চেষ্টা কৰিছিলে যদিও আৰক্ষী জিম্মাৰ পৰা পলাবলৈ চেষ্টা কৰোঁতে তেওঁ গুলীবিদ্ধ হৈছিলে হয় জিতেন্দ্ৰ সিং এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আমাৰ সবিশেষ তথ্য জনোৱাৰ বাবে ইতিমধ্যে জনাইছোঁ নিশা আৰক্ষীৰ গুলীত গুলীবিদ্ধ হৈ পৰিছে কুখ্যাত ড্ৰাগছ মাফিয়া নাজিৰ কাজী ওৰফে বকা বৰ্তমান জে এম চি এইচত ভৰ্তি কৰা হৈছে আৰু সমান্তৰালকৈ আৰক্ষীৰ এক বৃহৎ সফলতা বুলি ক'ব লাগিব এখন বাহনত যিহেতু 16 কোটি টকাৰ ড্ৰাগছ কঢ়িয়াই অনা হৈছিল আৰু দুজনকৈ ব্যক্তিক আটক কৰা হৈছিল আৰু ইয়াৰে নাজিৰ কাজী ওৰফে বকাই আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল সমান্তৰালকৈ সেই তথ্য লাভ কৰিছিল নাজিৰ কাজীৰ ঘৰত বৃহৎ পৰিমাণৰ ড্ৰাগছজাতীয় সামগ্ৰী আছে নিচাজাতীয় সামগ্ৰী মজুত আছে আৰু সেইবাবে আৰক্ষীয়ে অভিযান চলাইছিল ঘৰলৈ লৈ যোৱাৰ সময়তে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিল নাজিৰ কাজী ওৰফে বকাই তেনে সময়তে আৰক্ষী গুলীচালনা কৰিবলগীয়া হৈছে আৰক্ষীৰ গুলীচালনাত গুলীবিদ্ধ হৈ পৰিছে উন্নত চিকিৎসাৰ বাবে জি এম চি এইচত বৰ্তমান ভৰ্তি কৰোৱা হৈছে আৰু আনহাতে ড্ৰাগছ বিৰুদ্ধে অসম আৰক্ষীৰ লগতে এন চি বিৰ আন এক বৃহৎ সফলতা ড্ৰাগছৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিহেতু অভিযান অব্যাহত ৰাখিছে ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষী এন চি পিৰ আন এক বৃহৎ সফলতা 16 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিছে কামৰূপ আৰক্ষীয়ে ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখে আনিছিল ড্ৰাগছখিনি বাইহাটা চাৰিআলিত জব্দ কৰিছে এই ড্ৰাগছখিনি 16 কিলোমিটাৰ মৰ উল্লেখযোগ্য যে বৃহৎ পৰিমাণৰ ড্ৰাগছ 16 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখে আনিছিল এই ড্ৰাগছখিনি বাইহাটা চাৰিআলিত জব্দ কৰা হৈছে প্ৰায় 16 কিলোগ্ৰাম মৰফিন ড্ৰাগছৰ সৈতে গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰৰ সৰবৰাহকাৰী অনন্তজিৎ ৰায় লগতে বৰপেটাৰ নূৰ আহমেদ নামৰ সৰবৰাহকাৰীটোকো গ্ৰেপ্তাৰ কৰিছে উল্লেখযোগ্য যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ড্ৰাগছ বিৰোধী অভিযান অব্যাহত ৰখা দেখিবলৈ পোৱা গৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে 16 কিলোগ্ৰাম ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে এক বৃহৎ সফলতা বুলি ক'ব লাগিব কাৰণ অসম আৰক্ষী আৰু এন চি বিয়ে ড্ৰাগছৰ বিৰুদ্ধে দেখিবলৈ পোৱা গৈছে অহৰহ অভিযান অব্যাহত ৰাখিছে তেনে সময়তে বৃহৎ সফলতা লাভ কৰিবলৈ সক্ষম হৈছে কাৰণ 16 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে কামৰূপ আৰক্ষীয়ে ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখে আনি থকা হৈছিল এই বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি বাইহাটা চাৰিআলিত জব্দ কৰিছে 16 কিলোগ্ৰাম মৰফিন ড্ৰাগছৰ সৈতে গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰৰ সৰবৰাহকাৰী ড্ৰাগছ সৰবৰাহকাৰী অনন্তজিৎ ৰায় লগতে বৰপেটাৰ নূৰ আহমেদ নামৰ সৰবৰাহকাৰীটোকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে আমি যিখিনি তথ্য লাভ কৰিছোঁ এন চি বি আৰু আমাৰ কামৰূপ আৰক্ষীয়ে আমি এইখিনি তদন্ত চলাই আছোঁ যুটীয়াভাৱে হয় এইটো আপোনালোকে গম পাই মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে আৰু আমাৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তদেৱে ইতিমধ্যে সকলো জিলাত নিৰ্দেশ দিছে আৰু সেইমতে সকলো আৰক্ষী জিলাৰ সকলো আৰক্ষী অধীক্ষকে কাম কৰি আছে আৰু আমিও কামৰূপ আৰক্ষীয়ে এই সংক্ৰান্তত আগৰ পৰা কাম কৰি আছোঁ সফলতা পাইছোঁ আৰু আজি আমি এই ক্ষেত্ৰত এন চি বিৰ লগত যুটীয়াভাৱে এই অপাৰেশ্যনটো চলাই এটা বৃহৎ সফলতা লাভ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত